Welcome to my channel. আজি ভিডিওটো মই অলপ বেলেগ ধৰণে ষ্টাৰ্ট কৰিছো। আমি সকলো গৃহিণীয়ে ডেইলি কুকিং কৰাটো ৰুটিনত থাকে, কিন্তু আজি মই আপোনালোকলৈ এটা সিম্পল কুকিং ৰেচিপি আনিছো, লগতে আৰু এটা ভিডিও লৈ আহিছো। মই দুদিনৰ পৰা এটা বস্তু বনাই আছিলো আৰু আজি কমপ্লিট হৈ গল। গতিকে ভাবিলো আপোনালোকৰ লগতো শেয়াৰ কৰো। যোৱাবাৰ লকডাউনত লৰা ছোৱালী স্কুলৰ ইউনিফৰ্মযোৰ এনে আলমিৰাত সোমাই থাকিল, নহয়নে? আৰু একো বেয়া নোহোৱা কাৰণে ৰাফ ইউজ কৰিবলৈ মন যোৱা নাই। তেনেহলে আহকচোন মই কিদৰে স্কুলৰ ইউনিফৰ্মযোৰ ৰিমডেল কৰি ছোৱালীজনীক পিন্ধাইছো এবাৰ চাই লওক। ফাৰ্ষ্ট মই এটা সিম্পল কাম কৰিলো। মই এই স্পৰ্টিংটো পৰা এই বেজটো এৰুৱাই ললো। আছে এতিয়া আমাৰ স্পৰ্টিংটো আমি ৰিইউজ কৰিব পৰা হৈ গ'ল। আৰু নেক্সট মই ছোৱালীজনী স্কাৰ্টটোত এইদৰে ছোৱালী এজনী ড্ৰ কৰি লৈছো। আপোনালোকে যিকোনো ইমেজ ড্ৰ কৰিব পাৰে। আৰু ইয়াত এতিয়া মই এই তাই কেপটোত মই চেইন চিলাই কৰি দিছো। আপোনালোক সকলোৱে চেইন চিলাই জানেই। আৰু ইয়াত এয়া চাওক, মই আপোনালোকক দেখুৱাই দিছো মই কিদৰে কৰিলো। আৰু এই গোটেই ইমেজটো বনাওঁতে মই বহুত সিম্পল চিলাই ইউজ কৰিছো, যোনবোৰ আপোনালোকে চাই ভালকৈ মন কৰি চাই গলে শিকিব পাৰিব। আৰু এয়া চাওক, মই গোটেই তাই কেপটোত চেইন চিলাই ভৰ্তি কৰি দিম। আৰু মই এই টুপি আগটোত লগাবলৈ এইদৰে পম বল বনাবলৈ ট্ৰাই কৰিছো। এছক আপোনালোক সকলোৱে পম বল বনাব জানেই। এয়া দেখিছেনে? মই এইদৰে ইয়াত ফিক্স কৰি দিছো। আৰু ফিক্স কৰাৰ পিছত মই ইয়াত কেচিয়ে কাটি পাই এটা ৰাউণ্ড শেপ দি দিম। আৰু এতিয়া এই কেপৰ তলডোখৰ চিলাবলৈ কাৰণে মই এই ধৰণৰ চিলাইটো ইউজ কৰিছো। ইয়াত একো নাই, জাস্ট আপুনি তল ওপৰকে চিলাই গলেই হ'ল। এয়া চাওক, একেবাৰে গাতে গা লগাই চিলাব আৰু সূতাডাল অকমান শকতকে ল'ব। আৰু এতিয়া মই এই মুখৰ আউটলাইনটো কৰি লম। আৰু ইয়াৰ কাৰণে মই ৰছীডাল অকমান পাতলা কৰি ললো। ডিএমসি যেহেতু মই ডিএমসি গুলি ইউজ কৰিছো, গতিকে মই তাৰ 3ডাল মান ৰছী লৈছো। আৰু ইয়াতো মই সেই তল ওপৰকে চিলাই গৈছো। ইয়া চাওক, আপোনালোকে চিলাইটো চাগে ধৰিব পাৰিছে, দেখিছেনে? মই একেবাৰে ঘনকে কৰিছো। আৰু এইখিনিত খালি মোৰ এটা ভুল হ'ল, মই ইয়াত কালাৰ কম্বিনেশ্যনটো আচলতে মই হোৱাইট কালাৰ ল'ব লাগিছিলে, তেতিয়াহে জিন্সটো ওপৰত বেছি ধুনীয়াকৈ ৰিফ্লেক্ট হ'লহেঁতেন, ফুটি উঠিলহেঁতেন। এতিয়া মই নীলাতে আকৌ ব্লেক কালাৰ ইউজ কৰি দিছোঁ, কোলা ইউজ কৰি দিছোঁ। গতিকে পিছত আপোনালোকে দেখিলে ধৰিব পাৰিব, অকণমান ধৰিবলৈ দিগদাৰ হৈ গৈছিলে। কিন্তু মই ষ্টাৰ্ট কৰিলোৱে যিহেতু, সেইকাৰণে মোৰ আকৌ চিলাইটো খুলিবলৈ মন নগ'ল। মই এইদৰে কণ্টিনিউ কৰিলোঁ। কিন্তু আপোনালোকে যদি এইদৰে জিন্স স্কাৰ্টৰ ওপৰত কৰিছে, তেনেহ'লে হোৱাইট ইউজ কৰিব আউটলাইনৰ কাৰণে।
ফাইনেলি মই চুলিখিনি মানে আপোনালোকৰ ওপৰত কথা মই যেহেতু ইয়াত অকমান বাচ্চা কাপোৰ হয় হোলসলি সেইকাৰণে মই ভাবিলোঁ অকমান ৰেইনবো টাইপত চুলিখিনি কালাৰ দিওঁ গতিকে মই কেইবাটাও কালাৰ ইউজ কৰিছোঁ ইয়াত আৰু লেন্থটো আপোনালোকে চাই ল'ব কিমান দীঘল কৰিব বিচাৰিছে সেইমতে দিব আচলতে ৰেইনবো শ্বেডো নহয় মই কি ক'ম মাল্টি কালাৰ অকমান ইউজ কৰিবলৈ ট্ৰাই কৰিলোঁ ইয়াছ মই ইয়াত কেইবাটাও কালাৰ ইউজ কৰিছোঁ যাতে তাইক যি ধৰণৰ টপ পিন্ধক তাৰ লগতে স্কাৰ্টটো মেটচ হৈ যায় এতিয়া এইখিনি আপুনি যিমানটো লেন্থ বিচাৰিছে সিমানটো লেন্থত কাট কৰি দিব আৰু এইদৰে ঘন ফণি এখনে ফণিয়াই দিব আৰু ইয়াছক মোৰ ইয়াত আকৌ ফণিয়াই দিলত কেডালমান ওলাই গৈছে মই এইখিনিও ভালকৈ ট্ৰিম কৰি দিম আৰু বাস আমাৰ ৰেডি হৈ গ'ল এয়া আপোনালোকে যিকোনো টপৰ লগত ফেন্সি টপ যিকোনো টপৰ লগত আপোনাৰ ছোৱালীজনীক পিন্ধাব পাৰে খুব ধুনীয়া লাগিব ইয়াছক আমাৰ এতিয়া দেখিছেনে এটা নতুন সেট হৈ গ'ল আৰু কোনো ক'ব নোৱাৰে এইটো যে স্কুলৰ ইউনিফৰ্ম তেনেহ'লে এতিয়া আমি নেক্সট ভিডিঅ'টোলৈ যাওঁ এটা কুকিং ভিডিঅ' নহয়নে আজি মই সদায় বনাই থকা চব্জি কেইখনে অলপ বেলেগ ধৰণে বনাবলৈ লৈছোঁ যদি আপোনালোকেও এইদৰে বনাই খাই চাব সদায় খাই থকা চব্জি কেইটাই অলপ বেলেগ ধৰণৰ সোৱাদ লৈ আহিব তেনেহ'লে আহক দেৰি নকৰি ৰেচিপিটোলৈ আগবাঢ়ো এয়া চাওক মই বিনছ আৰু আলু এইদৰে কাটি লৈছোঁ আৰু পানীখিনি যাবলৈ এইদৰে খৰাহিত থৈ দিছোঁ লগতে পিয়াজো এইদৰে ডাঙৰকৈ কাটি লৈছোঁ এই ৰেচিপিটোত আপোনালোকে যিকোনো তেল ব্যৱহাৰ কৰিব পাৰিব মই ইয়াত ৰিফাইন অইলকে লৈছোঁ তেলখিনি গৰম হ'লত মই বিনছ আৰু আলুখিনি এটা এটাকৈ ফ্ৰাই কৰি লওঁ ফাৰ্ষ্ট মই বিনছখিনি ফ্ৰাই কৰিম এয়া চাওক আমাৰ বিনছখিনি ফ্ৰাই কৰা হৈ গ'ল এইখিনিতে মই আপোনালোকলৈ এটা হাম্বল ৰিকুৱেষ্ট কৰিছোঁ যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে প্লিজ লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু আপোনালোকে যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটোৰ লগতে সাবস্ক্ৰাইব কৰি দিব তেনেহ'লে আহক এতিয়া আমি ভিডিঅ'টো কন্টিনিউ কৰোঁ সেকেন্ড মই এতিয়া আলু ফ্ৰাই কৰিম আলু ফ্ৰাই কৰোঁতে বৰ বেছি সময় নালাগে ফটকে হৈ যায় এয়া চাওক আমাৰ আলুখিনিও ফ্ৰাই হৈ গ'ল এইখিনিও মই এতিয়া সাইড কৰি থৈ লওঁ ফাইনেলি মই এতিয়া পিয়াজখিনি ফ্ৰাই কৰিম পিয়াজখিনি বৰ বেছি দেৰি ভাজিব নালাগে জাষ্ট অকণমান সময়ৰ কাৰণে দেখিছেনে এয়া হ'লেই আমাৰ এতিয়া এটা বাউলত মই এই গোটেইখিনি মিক্স কৰি লওঁ লগতে অলপমান ভজা বাদাম মোৰ ওচৰত ভজা বাদাম আছিলে কাৰণে তাকে লৈছোঁ আপোনালোকৰ ওচৰত যদি কেঁচা বাদাম আছে তাকে অলপমান ফ্ৰাই কৰি পাই ইউজ কৰিব আৰু এয়া চাওক মই গোটেইখিনি একেলগে মিক্স কৰি ল'লোঁ আৰু ফাৰ্ষ্ট মই ইয়াত এচামুচ জিৰা পাউডাৰ দিছোঁ ডাঙৰ চামুচে হ'লে আধা চামুচ অকণমান চাট মছলা নিমখ আন্দাজ মতে আৰু বাস এইখিনি এতিয়া ভালকৈ মিক্স কৰি ল'ব আৰু আমাৰ ফ্ৰাই ভাজি ৰেডি থ্যাংক ইউ ফৰ ৱাচিং